অসমক মৰুভূমি কৰাৰ চক্ৰান্ত মোদী চৰকাৰৰ মোদী চৰকাৰৰ চক্ৰান্ত হাত উজান হিমন্ত বিশ্ব শৰ্মাৰ ৰামদেৱ গোতালে অসমৰ সাত জিলাৰ 60,000 হেক্টৰ পাম খেতিৰে নিঃশেষ হ'ব অসমৰ কৃষিভূমিৰ উৰ্বৰতা অসমক মৰুভূমি কৰাৰ চক্ৰান্ত নিজ হাতেৰে আৰম্ভ কৰি দিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অসমৰ বিশাল জৈৱ বৈচিত্ৰ যোগগুৰু ৰামদেৱ আৰু বহুজাতি কোম্পানীৰ হাতত নিজেই গতাই দিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আজি শদিয়াৰ চৈখোৱাঘাটত ৰামদেৱৰ তৈলখেজুৰৰ খেতি নিজেই শুভাৰম্ভ কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে কেৱল চৈখোৱাঘাটেই নহয় অসমৰ 18খন জিলাত হ'ব ভয়াৱহ তৈলখেজুৰৰ খেতি ৰামদেৱৰ লগতে গজৰেজ এগ্ৰুগেট লিমিটেড ট্ৰী অফ অইল পাম্প কেই কাল্টিভেশ্যন নামৰ কোম্পানীকেইটাকো দিয়া হৈছে তৈলখেজুৰ খেতিৰ অনুমতি কেৱল ৰামদেৱেই কৰিব সাত জিলাত তৈলখেজুৰৰ খেতি ভয়ানক কথাটো হ'ল তৈলখেজুৰৰ খেতিৰ বাবে কেন্দ্ৰ চৰকাৰে বাছি লৈছে উত্তৰ পূৰ্বাঞ্চল আৰু আন্দামান নিকোবৰ দ্বীপপুঞ্জ 2025-26ৰ ভিতৰত 6,05,000 হেক্টৰ ভূমিত তৈলখেজুৰৰ খেতি কৰিবলৈ আগবাঢ়িছে কেন্দ্ৰীয় চৰকাৰ ইয়াৰ বাবে বাছি লোৱা হৈছে উত্তৰ পূৰ্বাঞ্চলৰ 3,28,000 হেক্টৰ কৃষিভূমি ইয়াৰ ভিতৰত আছে অসমৰ 18খন জিলা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই পাম খেতিৰ শুভাৰম্ভ কৰি মোদী চৰকাৰক সন্তুষ্ট কৰিছে ঠিকেই কিন্তু পাম খেতিয়ে যে কিছু বছৰৰ ভিতৰতে অসমক মৰুভূমিত পৰিণত কৰিব সেয়া ইতিমধ্যে বৈজ্ঞানিকভাৱে প্ৰমাণ হৈছে চুবুৰীয়া মিজোৰামেই ইয়াৰ উদাহৰণ মিজোৰামত 2004 চনতে আৰম্ভ হৈছে তৈলখেজুৰৰ খেতি মোদী চৰকাৰে এতিয়া দেখুওৱা উৎসাহৰ দৰেই 2004 চনত মিজোৰামত ব্যাপক লাভৰ আশাৰে এই খেতি আৰম্ভ কৰা হৈছিল মিজোৰামৰ আইজল কোলাশিব মামিত চাৰ্চিপ লুংগলেই লাৱংলাই আৰু চিয়াহা জিলাত আৰম্ভ হৈছিল তৈলখেজুৰৰ খেতি কিন্তু প্ৰায় এটা দশক সম্পূৰ্ণ হোৱাৰ সময়তো মিজোৰামৰ খেতিয়কে দেখা নাই লাভৰ মুখ বৰং ব্যাপক লোকচানৰ সন্মুখীন হৈ খেতিয়কে এৰিবলৈ লৈছে পাম খেতি আনকি মিজোৰামত পাম খেতিয়ে লাভৰ আশা দেখুওৱা গডৰেজ পতঞ্জলি চোৱাৰ দৰে কোম্পানীও কৃষকৰ ফালে ঘূৰি নোচোৱা হ'ল কিন্তু মিজোৰামৰ পাম খেতিয়ে সমগ্ৰ ভাৰতৰ বাবে এৰি গৈছে কেইবাটাও উদাহৰণ ফ্ৰণ্টলাইন আলোচনীত প্ৰকাশ পাইছে মিজোৰামৰ তৈলখেজুৰৰ খেতিৰ পৰা ল'বলগীয়া কেইবাটাও শিকনিৰ বিষয়ে ফ্ৰণ্টলাইনত প্ৰকাশিত প্ৰতিবেদন অনুসৰি তৈলখেজুৰৰ খেতিৰ পৰিণতিক কৃষিভূমি হস্তান্তৰ হয় কোম্পানীৰ হাতলৈ এবাৰ যেতিয়াই এই মাটিত কোম্পানীয়ে তৈলখেজুৰৰ খেতি আৰম্ভ হয় তাৰ পাছৰে পৰা স্থানীয় লোকে মাটিৰ ওপৰত নিয়ন্ত্ৰণ হেৰুৱাই পেলায় কেৱল সেয়াই নহয় প্ৰতিজোপা তৈলখেজুৰৰ বাবে দিনে প্ৰয়োজন 250ৰ পৰা 300 লিটাৰ পানী তৈলখেজুৰৰ খেতিৰ বাবে প্ৰয়োজন হয় অত্যাধিক পৰিমাণৰ ৰাসায়নিক সাৰ তৈলখেজুৰৰ খেতিৰ ফলত নোহোৱা হয় কৃষিভূমিৰ উৰ্বৰতা উত্তৰ পূৰ্বাঞ্চলত মাত্ৰ 4 মাহে বৰষুণৰ বতৰ এনে পৰিস্থিতিত তৈলখেজুৰৰ খেতিয়ে অসমক প্ৰায় মৰুভূমিৰ দিশে লৈ যাব সেয়াও মিজোৰামৰ পৰাই শিকিব পাৰি এই বিপদজনক অৱস্থাৰ উদ্ভৱ হয় বাবেই কেন্দ্ৰীয় চৰকাৰে পাম অইল অভিযান আৰম্ভ কৰাৰ সময়তেই বাংগালুৰুৰ ভাৰতীয় বিজ্ঞান প্ৰতিষ্ঠানৰ বিজ্ঞানী উমেশ শ্ৰীনিবাসৰ নেতৃত্বত 100গৰাকীৰো অধিক বিজ্ঞানীয়ে প্ৰধানমন্ত্ৰীলৈ পত্ৰ লিখি পাম খেতিৰ তীব্ৰ বিৰোধিতা কৰিছে বিশাল জৈৱ বৈচিত্ৰৰে ভৰপূৰ উত্তৰ পূবত সঠিক অধ্যয়ন নকৰাকৈ পাম অইলৰ খেতি কৰিলে ইণ্ডোনেছিয়া মালয়েছিয়াৰ দৰেই পৰিস্থিতিৰ উদ্ভৱ হোৱাৰ আশংকা প্ৰকাশ কৰিছে দেশৰ শতাধিক বিজ্ঞানীয়ে ইণ্ডোনেছিয়াত কিদৰে তৈলখেজুৰৰ খেতিৰ ফলত জৈৱ বৈচিত্ৰ নিঃশেষ হৈ গৈছে সেয়াও পত্ৰত উল্লেখ কৰিছে 100গৰাকী বিজ্ঞানীয়ে কিন্তু মিজোৰামৰ বাস্তৱ অভিজ্ঞতা বিজ্ঞানীৰ সকিয়নি সকলো নেওচি মোদী চৰকাৰে আৰম্ভ কৰিলে 11,000 কোটি টকাৰ নেশ্যনেল অইল পাম্প মিছন ইয়াৰ বাবে বাছি লোৱা হ'ল কেৱল উত্তৰ পূব আৰু আন্দামান নিকোবৰক বিজ্ঞানীৰ সকিয়নিৰ বিপৰীতে ৰামদেৱক 60,000 হেক্টৰ ভূমি গতাই দি মুখ্যমন্ত্ৰীয়ে বুজাবলৈ চেষ্টা কৰিলে পাম খেতিৰ উপকাৰিতা কিন্তু দেশ বিদেশৰ উদাহৰণে প্ৰমাণ কৰে যে দেশত তেলৰ প্ৰয়োজন পূৰাবলৈ গৈ মৰুভূমিত পৰিণত হোৱাৰ দিশে আগবাঢ়িছে অসম আৰু উত্তৰ পূৰ্বাঞ্চল নিউজ ডেস্ক ৰিপৰ্ট দ্য ক্ৰছ কাৰেণ্ট